Hello guys, আজি এটা চিকেনৰ ৰেচিপি দেখুৱাম যাৰ বাবে লৈছো হাফ কেজি চিকেন আৰু লৈছো আদা নহৰু পিয়াজ চাৰিটা এনেদৰে কাটি লৈছো দুটা গোটা নহৰু আলু দুটা এনেদৰে কাটি লৈছো বিলাহী এটা লৈছো আৰু লগতে লৈছো গোটা গৰম মছলা লং ইলাইচি দালচিনি জাবিত্ৰী আৰু দুটা তেজপাত আৰু ইয়াতে লৈছো 3 চামুচ প্লেন দৈ এতিয়া গেছত কেৰাহী বহাই তেল দি তেলখিনি গৰম হ'বলৈ দিম তেলখিনি যেতিয়া গৰম হৈ আহিব তাত দি দিম কলা জিৰা হাফ টিস্পুন ব্যৱহাৰ কৰিছো আৰু লগতে হাফ টিস্পুন গোটা জিৰা ব্যৱহাৰ কৰিছো এখিনি ফুটি উঠিলে ইয়াত তেজপাত দুখিলা দি দিম তেজপাত দুখিলা অলপমান লৰাই দি পেলাই ইয়াত কাটি লোৱা পিয়াজখিনি ব্যৱহাৰ কৰিম এনেদৰে কাটি লোৱা পিয়াজখিনি ব্যৱহাৰ কৰিছো আৰু পিয়াজখিনি তেলত দি 4 পৰা 5 মিনিট সময় ভালদৰে ৰঙা হোৱালৈকে ভাজি লম এই ষ্টেজতে আলুখিনি দি দিম এনেদৰে আলুখিনি দি ভালদৰে লৰাই দিম আৰু দি পেলাই লগতে এতিয়া চিকেনখিনি ইয়াত এড কৰি দিম এতিয়া চিকেনৰ লগতে গোটা নহৰু দুটাও দি দিম আৰু লগতে দি দিম সোৱাদ অনুসাৰে নিমখ আৰু দি দিম হালধি মই ইয়াত 1.5 চামুচ সৰু চামুচেৰে নিমখ আৰু 1 টিস্পুন হালধি পাউডাৰ ব্যৱহাৰ কৰিছো এখিনি এতিয়া ভালদৰে ভাজি লম ভালদৰে ভাজি লৈ দেখিছে এতিয়া ইয়াক 15 মিনিটৰ বাবে মিডিয়াম জুইত ঢাকি ৰাখিম এনেদৰে 15 মিনিটৰ বাবে ঢাকি ৰাখিছো আৰু আনফালে লৈছো বিলাহী আৰু আদা নহৰুখিনি এখিনি একেলগে গ্ৰাইন্ড কৰি এটা পেষ্ট বনাই লম আৰু 15 মিনিটৰ পিছত এয়া চাওক গাইস মোৰ মাংসখিনি এনেকুৱা হৈছে এতিয়া মই ইয়াত দৈখিনি যে লৈছিলো এখিনি এড কৰি দিম ইয়া দেখিছে এনেদৰে দৈখিনি এড কৰি দিছো আৰু ভালদৰে মাংসৰ লগত দৈখিনি মিলাই দিম এনেদৰে ভালদৰে মিলাই 5 মিনিটৰ বাবে আকৌ এবাৰ ঢাকি দিম 5 মিনিটৰ পিছত ঢাকন অতৰাই দিম আৰু এয়া চাও ইয়াত ব্যৱহাৰ কৰিছো কাশ্মীৰী পাউডাৰ 1.5 চামুচ ব্যৱহাৰ কৰিছো ই এটা খুব সুন্দৰ ৰং আনি দিয়ে সেইভাবে এতিয়া ইয়াত দিছো আদা নহৰু আৰু বিলাহীৰ পেষ্টখিনি এতিয়া ভালদৰে বিলাহীৰ পেষ্টখিনি দি অকমান লৰাই দিম গেছৰ ফ্লেমটো মিডিয়ামে ৰাখিছো আৰু এতিয়া ইয়াত অকমান জলকীয়া পাউডাৰ ব্যৱহাৰ কৰিছো আপোনালোকে স্কিপো কৰিব পাৰে এয়া চাওক ইয়াত ব্যৱহাৰ কৰিছো হাফ টিস্পুন জালুকৰ গুৰি 1 চামুচ ব্যৱহাৰ কৰিছো জিৰা পাউডাৰ আৰু হাফ টিস্পুন ব্যৱহাৰ কৰিছো মিট মছলা পাউডাৰ এতিয়া এখিনি ভালদৰে লৰাই দিম আৰু 10 মিনিটৰ বাবে ঢাকি ৰাখিম লো ফ্লেমত 10 মিনিটৰ পিছত ঢাকন অতৰাই চাওক মোৰ মাংসখিনি কেনেদৰে তেলটো এৰি দিছে আৰু মোৰ আলু সিজি উঠিছে এই পৰ্যায়তে মই 1 কাপ পানী ব্যৱহাৰ কৰিছো এতিয়া দেখিছে ভালদৰে লৰাই দিছো আৰু ইয়াত ব্যৱহাৰ কৰিম পিছি লৈছিলো গোটা গৰম মছলাখিনি এখিনি মই প্ৰথমতে দেখুৱা গোটা গৰম মছলাখিনি এটা পেষ্ট বনাই লৈছিলো আৰু ইয়াত অকমান জায়ফল এনেদৰে ৰুকি দিম এনেদৰে জায়ফলখিনি ৰুকি দি ভালদৰে মিলাই দিম আৰু এটা উতল আহাৰ লগে লগে গেছৰ ফ্লেমটো অফ কৰি দিম আৰু মাংসখিনি অকমান টাইম ঢাকি ৰাখিম এয়া চাওক গাইস মোৰ মাংস ৰেডি আপোনালোকক যদি অকমান গ্ৰেভিটো বেছি লাগে আপোনালোকে আৰু 1 কাপ পানী ব্যৱহাৰ কৰিব পাৰে ধনিয়াৰ লগত এয়া চাওক কেনেদৰে পৰিবেশন কৰিছো ধনিয়া মাংসত যিহেতু কম লাগে সেইভাবে কমকৈ ব্যৱহাৰ কৰিছো ভাল লাগিলে লাইক এণ্ড সাবস্ক্ৰাইব কৰিব গাইস আজিলৈ আহিছো থ্যাংক ইউ